नमस्कार, मेड इन आसाम यूट्यूब चेनेल आपनक स्वागतम जानाइछो। आजि म आपनलोकर कारणे एटा ड्रिल बिट बनाम आरो एतु आपुनि घरते बनाबो पाइबो एटा गजाल सहाय। ठीक आछे, तो आमि भिडिओटो आरम्भ करू। प्रथमे आपुनि एटा गजाल लबो, तार पिसत कि करिबो लागिब तार जोंतु हेड एतु क हेड, ए हेडटो आमि काटिबो लागिब। आपुनि हेक्सु यूज करि पेलाय ए हेडटो काटिबो पारे। मैं हेड तो काटिल गजाल भल्के तार हामार लगे और अपने लोहार कूकार ठीक है। तार पास ये हामारिंग जो अपना तार मूर अंश तक हामारिंग सेकेटा कर दी। ভাল হয় মোৰ তাত এনভিল নাই, এতিয়া এটা বনাই ল'ব লাগিব বা কিনি আনিব লাগিব। এনভিল যিহেতু নাই এইটো দিয়ে আমি আপুনি গজালৰ মূৰটো এনেকৈ চেপেটা কৰি ল'ব। প্লায়াৰটো এইকাৰণে ধৰিব যাতে আপুনি হামাৰিং কৰোঁতে হাতত দুখ নাপায়। তাৰপিছত আপুনি কি কৰিব, এইটো ভাইজত এনেকৈ লগাই দিব। फाइल लगे कथा मन रख ड्रिल बिट क्लक वाइज घूरे मैं घड़ी काटार दिशा घूरे तैयार सी काटे। ठीक है, तो सीकार प्रथम आम तार दिन घड़ी काटार ठीक है। यू मैं ड्रिल बिट बनाबले चेस्टा करिछो, जेमो आपुना गेटो टेस्ट कर देखो। आरो एतो ड्रिल बिट आपुनि नेभाइबो जे आपुनि लुहारत होल करबो पाइबो बा हिलत होल करबो पाइबो तने कोन हाय, इयाक आपुनि काठत होल करबो पाइबो। ठीक आसे, मो आपुना टेस्ट करि देखायछो। सब आपुना फाइसल होल करिलो, मो पठाइले के नलो अलग तनेके थियोके ल किमान नु ड्रिल करबो पारे ताके। আপুনি এনেকে আকৌ মুখ দেখি পেলাই ডিট লগাবলৈ চেষ্টা নকৰিব, যদি আপোনাৰ অভ্যাস নাই আপোনাৰ হাত যাব পাৰে। নহবা আপুনি এনেকে টাইট কৰি ল'ব পাৰে। হল কৰিছে ড্রিল বিটটোৱে, আসলতে ইয়াত আপুনি বেলেগ ড্রিল বিটৰ নিচিনা ফ্লোট বা হেলিক্স এংগল লিপ এবিলাক ইয়াত নাথাকে। এইটো জাস্ট আপোনাৰ ফ্লেট ড্রিলৰ নিচিনা কাম কৰিব। আপুনি যদি ফ্লেট ড্রিল দেখা নাই তেতিয়াহলে মই ফটো লগাই দিছোঁ ভিডিঅটোত, আপুনি সেইটো চাই লওক। সেইটো কয় ফ্লেট ড্রিল, তো এইটো ড্রিল মেচিন। এই ড্রিল বিটটো আপুনি মানে কাঠত হোল কৰিবৰ কাৰণে এই ড্রিল বিটটো আপুনি ঘৰতে বনাই ল'ব পাৰে। তো হোলবিলাক চাওক আপুনি, ঠিক আছে। তো এতিয়া মই এটা কাম কৰিম, আপোনাক এইটো ৱালত ড্রিল কৰি দেখাম। মই চাম ৱালত এইটো ড্রিল কৰিব পাৰে নে নাই। এইটো তো এইটো মই মেচিনটো হামাৰ মুঠত দি লওঁ।
মানে এটো আপোনাৰ চাকটো ঢিলা হৈ থাকে, এইটো মই ভালকৈ টান দিওঁ। এই চাকটো সলাব লাগিব, এইটো মানে শ্লেগ আছে। ঠিক আছে, আৰু এটা হোল কৰি দেখাই আছোঁ। এতিয়া মই আপোনাক এটা বস্তু দেখাই আছো, দেখিছেনে? এইটো বেকা হৈ গ'ল, মানে মানে যেনেকৈ টুইষ্টিং কৰিলে বেকা হয়, মানে ৰোৱা যেনেকৈ পকাই দিলে বেকা হয়, তেনেকৈ এইটো বেকা হৈ গ'ল। কাৰণ এইটো গৰম উঠি গ'ল ন, যিহেতু গৰম উঠি গ'ল, এইটো মাইল্ড ষ্টীলৰ হয় বা ডেড কাৰ্বন ষ্টীলৰ হয়, সেইকাৰণে ই গৰম হৈ ভাঁজ লৈ ল'লে। তো এইবিলাক হেভি কামৰ কাৰণে নহয়, এইবিলাক আপুনি কাঠত হোল কৰিবৰ কাৰণে আপুনি এনেকৈ বনাই ল'ব পাৰিব। আৰু এইকেইটা হৈছে পাকাত কৰা হ'ল। আৰু আজি ভিডিঅ'টো ইমানে। যদি আপুনি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব।